হ্যালো গাইস, মোরা যে হোম কোয়ারেন্টাইন 2 দিন কমপ্লিট হয়ে গেছে আর আজির দিনটোর 3 দিন হব লৈছে। এয়া সেকারণে মই আপনার দেখাব খুঁজিছো কেনেকুৱা হোম কোয়ারেন্টাইনত থাকিব লগা হয়। কিছুমানে তো হোম কোয়ারেন্টাইন থাকি পোৱা নাই, আর যি কেইজনে আছে সেই সকলতো গমে পায় কেনেকুৱা। এতিয়া মই হোম কোয়ারেন্টাইনত আছো, তো মোৰ কাৰণে আহিছে চাহ, লাল চাহ হয়। তো মই খাই লওঁ, তাৰপাছত আকৌ কি কি কৰোঁ আপোনালোকক জনাই আছোঁ। বহুত বঢ়িয়া বনাইছে, মায়ে বনাইছিল, বিস্কুট দিছে। এইখন মোৰ বিছনা হয়, মই পৰা কম পৰ্টেবলেই হৈ থাকোঁ ইয়াত। এখন টেবুল, সৰু টেবুল, ইয়াত কি কি আছে চাব। এতিয়া সেইটো মই চাহ খালোঁ, চাহ খালোঁ, ইয়াত পৰা পানী আছে আৰু এয়া গ্লাছ। তো ইয়াত মই খাওঁ, ইয়াত মোৰ লগত আছে পাৱাৰ বেংক, লাইট গ'লে একো চিন্তা নাই, পূৰা ফুল ফুল বেটাৰী হৈ আছে, তো কোনো চিন্তাৰ কাৰণ নাই। টাইম পাছৰ কাৰণে আছে মোৰ তাত ছানডিস্ক 32 GB পেন ড্ৰাইভ। তো ইয়াত পূৰা ফ্লিম ভৰাই থৈছোঁ, ইয়াত স্পুন, স্মাৰ্ট ৱাচ, ব্লুটুথ হেডফোন, ইয়াতো চুই থকা আছে, মাচেছ, এইটো ব্লেক টেপ, ব্লেক টেপ মানে কি কি বুলি কয় নামটো নাজানো, টেপ হয় এইটো। আৰু ইয়াতো জাষ্ট নিমখ ৰখা আছে, নিমখ জলকীয়া, এইটো ভাত খোৱাৰ সময়ত কামত আহে। চ' চাৰ্জাৰ, চাৰ্জাৰ কাৰণে এটাই পিন আছিলে, তো মই এইটো লম্বা কৰি লৈছোঁ, আপোনালোকো কৰিব পাৰে, একো একো চিন্তাৰ কাৰণে। জাষ্ট ইয়াত এটা তাৰপৰা তাৰ অনা হৈছে, তাৰপিছত ইয়াত পজিটিভ আৰু নিগেটিভ লগাই দিলে, তো এইটো টেপ মাৰি দিলে যাতে কোনো শ্বৰ্ট নাখায়, ঠিক আছে। আৰু এইফালে যাম আমি, এইটো বৰ্ড, সেইটো মই নিজে বনোৱা বৰ্ড হয়, এইফালেও লাইট ছাপ্লাই হয়, যোনটো ছানস্পীকাৰত লগোৱা থাকে যে, ছানস্পীকাৰত লগোৱা থাকে এইটো আউট আউটপুট দিবৰ কাৰণে, তো তাক মই ইয়াত লগাই দিছোঁ, ভাল কাম কৰে এইটো। তো এইটো ঝাৰু হয় মই নিজে মাৰোঁ, মই গোটেই ইয়াত নিজে কৰোঁ, এইটো ডাষ্টবিন হয়। তো মই কঁঠাল খাইছিলোঁ যে, কঁঠাল আপোনালোকে খাইছেনে নাই, কঁঠাল খাইছিলোঁ মই। এইটো হয় মোৰ কোৱাৰেণ্টাইন ৰুম, এইফালে আহক মোৰ চকী। ইয়াত খাবৰ কাৰণে বুটমাহ ভিজাই থৈছিলোঁ, বাদাম আছে, কিচমিচ, কিচমিচটো মই একচুৱেলি ভিগাই নথওঁ, ডাইৰেক্ট খোৱাৰ সময়তে ডাইৰেক্ট ধুই খাই দিওঁ। তো এইটো হ'ল মোৰ খোৱা বস্তু। ইয়াত আছে হেণ্ড গ্ল'ভছ, হেণ্ড গ্ল'ভছ, চেনিটাইজাৰ হয়, ডেটলৰ ইয়াতে ভৰাই থৈছোঁ, পাৰফিউম, তেল, জেল, এইটো খোৱা পানী, এইটো কিছুমান দাৱাই আছে, মাস্ক, ৰুমাল, ৰুমালটো দুখন আছে দেই, এইটো টুথপেষ্ট, আৰু ইয়াত ব'ৰ নহ'বৰ কাৰণে ডায়েৰী কেইটামান লৈ থৈছোঁ। এইটো মোৰ ফাইল হয়, এইটো চল্ডিং
এইটো আছে সোল্ডিং কইল, টেস্টার, ইউএসবি পোর্ট, এইটো পাওয়ার ব্যাংকত কাম আহে। ইয়াত আছে মোর খোয়া কিসমিস আর বাদাম। ইয়াত বুটমা, এইটো বুটমা ভরাই থইছো। হেডফোন আজি যোৱাকালি মই হেডফোন ঠিক কৰি ললোঁ। এটা হেডফোন আছিলে আৰু এটা হেডফোন লৈ ল'লোঁ, জাষ্ট এইটো বেয়া হেডফোন আছিলে। আৰু ইয়াতো কেইটামান বস্তু আছে, দেখুৱাই লওঁ আপোনালোকক মোৰ টাইম পাছ কেনেকুৱা হয়। ইয়াত আছে মোৰ ছল্ডিং আইৰণ, ছল্ডিং কৰা মেচিন। এইটো হৈছে কাটাৰ। আচ্ছা, কাটাৰত আপোনালোকক এটা বস্তু দেখুৱাই লওঁ। আপোনালোকেও যদি কোনোবা অনলাইন কৰে নতুবা তেনেকুৱা বস্তুখিনি, একচুৱেলি এইটো এনেকুৱা কৰি থাকে সদায়, কিয়নো ইয়াত স্প্ৰিং লগা আছে, স্প্ৰিং লগোৱা আছে। তো আপোনালোকে ভাবিব পাৰে যে এইটো এনেকুৱা চিপকি থাকিব লাগে। এইটো চিপকি নাথাকে, ইয়াত স্প্ৰিং লগা আছে কাৰণে। ইয়াত যোনটো এটা বটন আছে, বটন মানে এটা তেনেকুৱা এটা বস্তু আছে, দেখিছে? এইটো এনেকুৱা কৰি হেঁচি দি ইয়াক ক্ৰেছ কৰি দিলে নিজে ইয়াত লগ হৈ যায়। চাই লওক, ইয়াত ভিতৰত আহি লগ হৈ যায়। তো চিন্তা কৰিব লগা একো নহয়। মই ভাবিছিলোঁ ইয়াতে ৰছী বান্ধি দিম নেকি বুলি, তো ইয়াৰ কোনো দৰকাৰ নাই। এইটো আছে মোৰ বেড চইচ, এইটো আইৰণ চলি কৰিব কাৰণে। ৰাতি বেছি মই হ'লে অডমছ মোৰ তাত গোটেই যোগাৰ আছে। তো সিমানখিনি বস্তু আছে আৰু, কেইটামান বস্তু আছে সৰু সুৰা। এইটো বুট ব্ৰাছ কৰা হয়, মোৰ তাত ব্ৰাছ থাকিব লাগে, একচুৱেলি মই বুট ব্যৱহাৰ কৰোঁতো। চ' ইমানে বস্তু আৰু চাই লওঁ, কোৱাৰেণ্টাইন চেণ্টাৰত থাকোঁতে মই কিমানখিনি চেঞ্জ কৰিব পাৰোঁ। এইটো মোৰ পেন, এইটো মচ্ছৰদানী হয়, মচ্ছৰদানী মানে মছৰি, মছৰি বুলি কয় নহয়, এইটো গামোচা। তো ইমানে দোস্ত, আৰু কিবা দেখুৱাব লগা থাকিল নেকি? আচ্ছা, ইয়াৰ ভিতৰত চাব, ইয়াৰ ভিতৰত আছে কিলাৰ, যদি মহ বেছি হয় তেতিয়া মাৰিবৰ কাৰণে কিলাৰ। আৰু লাইট গুচি গ'লে মমবাতি, মম আছে। আৰু তো মেচটোতো দেখুৱাই দিলোঁ। তো ঠিক আছে বন্ধুসকল, অহা দিনকেইটাত কি কি হয় চাই থাকক। আচ্ছা, মই ইউটিউবত নতুনকৈ আহিছোঁ, তো চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। আৰু ওচৰত যোনটো বেল আইকন আছে সেইটো দবাই দিব। আৰু অহা দিনকেইটাত কি কি ভিডিঅ' আহে চাই থাকক, কি কি কৰোঁ। বাই বাই।